হেল্ল, স্বাগতম জানাইছোঁ মোৰ নিধতিলে। আজি আমি অকণমান খানা আছে, মানে মাংস বনোৱা হ'ব। মাংসৰ লগত দি খাবলৈ আমি এতিয়া গছপাত লতা যি পাওঁ বুটলি আনোগৈ। এনেই হেৰি নৰ্মেলি আলু চালু দি বনাব পাৰি, কিন্তু আমি গাঁৱত আছোঁ যেতিয়া আমি এনেকৈ গছপাতে দি বনাম। সেইকাৰণে আমি কস্তি ওলাইছে, মঞ্চি ওলাইছে, আমাৰ কস্তি আৰু মোৰ বৰ গাৰ ভাল নহয়। আমি এতিয়া মানুহৰ ঘৰ হৈ যাম। চেপা চেপা হয় অকণমানি হয়তো ডিমৰু গছ যাম ঢেকীয়াডাল আৰু এয়া ডিমৰু কস্তুৰী মাখ হয় যেনিবা এয়া নামতে মই মাখ হয়। আহিলে মানে প্ৰায় এয়া এইফালে পিঠিতে উঠি থাকে দুডালমান ঢেকীয়া এয়া এইফালে ডিমৰ পাৰি আছে। দিছোঁ আমাৰ ঘৰৰ সন্মুখতে আছিলে, ৰাস্তাৰ কাষতে সি পাৰি আছে। আৰু ইয়াক কস্তুৰীয়ে গৰুক ডিমৰু খাবলৈ দিছে ডিমৰ পাত। বাৰিষা দিনত অহা যোৱা কৰিবলৈ সুবিধা হয় এইখন নাৱত। আৰু এইফালে জাল এয়া ভাত জাল। আমি বহি বহি চাই আছোঁ, মাছ অহালে অপেক্ষা কৰি আছোঁ। অহা নাই দুই এটাই। এইটো হ'ল মতা ডিমৰু, এইটো নামত মতা ডিমৰু কিন্তু গুটি লাগে আৰু, হয়নে? তাৰপিছত এইটো হ'ল মাইকী ডিমৰু। গছটো বৰ বিশেষ নহয়, এইটো ওখ হয়। এইটো মানে হেৰি আপেলটো দৰে লাগে, গুটিটো ৰঙচুৱাকৈ পকি যায়। আৰু এইটো হ'ল বান্দৰ লতা বুলি কয়, এইটো এইটো বান্দৰ লতা। এইটো সাধাৰণতে সাজ পানী বনাবলৈ যিটো মানে দৰৱ ব্যৱহাৰ কৰে তাতো দিয়া হয়। এইটো দৰৱটো বনাবৰ কাৰণে চাউলৰ সৈতে খুন্দি কৰি আৰু পেটৰ কাৰণে ভাল বুলি কয়। যেতিয়া মানে ডিচেণ্টৰী হৈ যায়, ডিচেণ্টৰী ফৰ্ম হ'ল, তেতিয়া এইটো খুন্দি ৰসটো খায়। তাৰপৰা আৰু এইটো হ'ল ঢেকীয়া। এই চাৰিটা বস্তুৱে আমি খাই কৈ দে মাছ এমাছ এমাছো লৈ থৈছে। আৰু ভিতৰত আৰু মাংসও আছে। আজি আজি অকণমান সৰু সুৰা পাৰ্টিয়ে চলিব। আৰু এয়া হয় কৰটি মাছ হয়, এনেকৈ কৰি দেখাব লাগে। কৰটি মাছটো এইটো ভালকৈ দেখা হয় এনেকৈ কৰি। এইটো হ'ল কৰটি মাছ, গাটোকে অকণমান বহল হয়। আৰু এইটো নাও মাছ দেখা নাই, এইটো হ'ল বেজীয়া নাও বুলি কওঁ আমি। গাটো অকণমান কোলা কোলা ৰাস্তা থাকে মাজেদি। তাই এবাৰ ইণ্টাৰভিউ যাব পুলিচৰ, আছাম পুলিচৰ। এই কি তাৰিখে আছে তোমাৰ? চৈধ্য তাৰিখে এইটো পনীয়। হেল্ল, মই এতিয়া মাছ বাছিবলৈ লৈছোঁ। আৰু মাছ মানে এয়া ৰৌ মাছ আৰু এইখিনি নাটো মাছ হয়, এনে কুৰি মাছো বুলি কয়। এইখিনি গুচাই আমি এতিয়া বাকলি গুচাই আছোঁ বাৰু। আৰু পেটু চেটু যদি ভালকৈ ওলায়, চফাকৈ ওলায়, তেতিয়া আমি খাবলৈ থ'ম। আৰু যদি বেলেগ ক'লা ৰঙৰ বা বেলেগ লেতেৰা ওলায়, তেতিয়া আমি পেটুটো পেলাই দিওঁ। আৰু এইটো পিছটো হয়, এইটো এঠাইত তিতা হয় চবেই গম পায়। সেই পেলাই দিম এনেকৈ এইটো থৈ দিওঁ। আৰু পেটুটো আমি এনেকৈ চিঙি কৰি পেটু হয়, এইটো চফা হয়, এইটো আমি খাব পাৰিম। আমি এতিয়া লোহাৰ হয় ইয়াত, লোহাৰ গাহৰি মাংস খৰিকা দিম আমি ইয়াত। মাংসখিনি ইয়াতে আমি চিলাইছোঁ এতিয়া এডোখৰ এডোখৰকৈ। এয়া বইল কৰি থোৱা মাংস হয়। ইয়াত অকণমান নিমখ দি দিম, আৰু একো নিদিওঁ, নিমখ দিছোঁ এতিয়া। দুই পেলাই দিম, আধা আধি সিজিয়ে আছে এনেও। আঙঠাবোৰ এনেকৈ দি দিওঁ, এনেকৈ সিজিব।
খৰিকা দিয়া মাংস আজি হৰু হোৱাকৈ এটা পাৰ্টি হৈছে যিহেতু আমি কাইলৈ যামগৈ সেইটো কাৰণে আমাক ভালকৈ এসাঁজ খুৱাওঁ বুলি লগতে আমাৰ ভাইটি ভাগৰ সখী হয় বিয়া সখী সিহঁতকো মাতিছে এয়া এই মাংস পূৰা তেল পৰি আছে এতিয়া তেলতে জুই জ্বলিছে মাংস তেলতে আমাৰ ৰান্ধনি হয় ৰান্ধনি এয়া আমাৰ খৰিকাত দিয়া মাংস এয়া মোৰ ভাগৰ হয় গাহৰি মাংস চব্জি বনাই খোৱাতকৈ মই খৰিকাত দি খাই বেছিকৈ ভাল পাওঁ খাবলৈ আৰু মই ঘৰলৈ গ'লে খৰিকাত দিয়ে খাওঁ সৰহখিনি বহুত ভাল লাগিছে মই এনেকৈ খাই মাংস ভাল পাওঁ আৰু এয়া আমাৰ এডোখৰ জ্বলি গ'ল গাহৰি মাংস অকণমান বেছি গাঁও আমাৰ মানুহখিনি গোটেইখিনি পাকঘৰতে গোট খাই আছে ভাত খোৱা পাকঘৰতে হেৰি কাৰণে অকণমান হুলস্থুলটো বেছি হৈছে মাজে মাজে আৰু এইফালে ৰান্ধনি ব্যস্ত গছলতা যিবোৰ আমি বুটলি আনিলোঁ পাতবোৰ সেইবোৰ চিঙি আছে চিঙি কৰি ধুই কৰি এইখিনি মাংসৰ লগত দিব এতিয়া হাতেৰে মোহাৰি কৰি চিঙি লৈছে যাতে বস্তুটো অকণমান কোমল হৈ যায় গছৰ পাত দিয়া হ'ল আৰু এইফালে বনি আছে এতিয়া কেমেৰাটো অকণমান হেৰি হৈছে ৰ'দৰ কি জুইৰ কাৰণে অকণমান গৰম হৈছে ধোঁৱা ধোঁৱা দেখিছে ধোঁৱা হৈছে মাংস আৰু আলু মাংস আলু আৰু গছ লতা আৰু এইফালে মাংস এডোখৰ দিছিলে খাবলৈ নিমখ চাবলৈ নিমখটো হৈছে নাই হিচাপত এয়া মই মাংসটো খাবলৈ লৈছোঁ প্ৰিয় দৰ্শকসকল যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে এটি লাইক মাৰি দিব আৰু পাৰে যদি শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ চাইছে মোৰ ভিডিঅ'টি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব যাতে আগন্তুক আহি থকা ভিডিঅ'বোৰ ন'টিফিকেশ্যন পাই থাকে। আৰু এয়া চব্জি দিয়া গছপাত লতা যিখিনি আৰু এয়া অকণমান খাম এতিয়া মই মাংস চব্জিটো খাবলৈ ভাল লাগিছিলে টেষ্টি হৈছিলে খাবলৈ আৰু মই আঙুলি চেলেকিবলগীয়া হৈ গ'লগৈ কাৰণ টেষ্টি বহুত টেষ্টি লাগিছে ভাল লাগিল